আমি কালি ৰাতি 9:00 বজালৈকে আমি গোটেই লক্ষীমপুৰ টাউনখনত আমি ৰাহুল গান্ধী ডাঙৰীয়াৰ যি ভাৰতজোৰ ন্যায় যাত্ৰাৰ যি মানে পদক্ষেপ তাৰ আমি মানে বেনাৰ পোষ্টাৰ হোল্ডিং লগাই পেলাই আমি ধুনীয়াকৈ গোটেই টাউনখনত আমি তেখেতক আদৰণি জনাবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ কিন্তু ৰাতিপুৱা 5টা বজাত কোনোবা দুৰ্বৃত্তই আহি 5খন বলেৰ পিকআপ গাড়ী লৈ পেলাই 25-30টা ল'ৰা আহি পেলাই এফালৰ পৰা বোলে গোটেই মানে পোষ্টাৰ বেনাৰবিলাক ফালি গৈছে লগে লগে আমি আহি দেখিছোঁ যে গোটেইবিলাক পোষ্টাৰ বেনাৰ ফালি লণ্ডভণ্ড কৰি পেলাই গুচি গ'ল ওচৰৰ ৰাইজে আমাক কৈছে যে তেওঁলোকে জয় শ্ৰীৰাম ধনী দি পেলাই তেওঁলোকে পোষ্টাৰ বেনাৰবিলাক ফালিবলৈ আৰম্ভ কৰিছে আমি অতি দুখ পাইছোঁ এইটো একেবাৰে নিলাজ কাম কৰিছে বিজেপি চৰকাৰে হ্যাঁ লক্ষীমপুৰৰ বিজেপি দলে এইটো আমি ধিক্কাৰ আমি দিছোঁ